গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু লগত কোনো সম্পৰ্ক চাব নেকি আপুনি নাই নাই তো ক'ত চিনেমা চোৱাৰ সময় আছে গণৰাজ্য দিৱস চোৱা চিনেমা চলি থাকিব, চিনেমা চোৱা মানুহ চাই থাকিব, চিনেমাক লৈ বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিতৰ্ক ওলাই, চিনেমা বুলি নহয় চবতে সাংবাদিকৰ ওপৰতো বিতৰ্ক ওলাই আৰু